প্রথম কথাটো হৈছে অসমৰ সংখ্যালঘু জনগণ সমস্ত অধিকাৰৰ পৰা বঞ্চিত হৈছে বিশেষকৈ শিক্ষাৰ যিটো বিশেষ অধিকাৰ সেই অধিকাৰৰ পৰা বঞ্চিত হৈছে চৰঞ্চলৰ জনগণক বিশেষ মৰ্যাদা প্ৰদান কৰক আৰু শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকক বিশেষ স্পেশাল ব্যৱস্থা এটা প্ৰদান কৰিব লাগিব দ্বিতীয় কথাটো হৈছে অসমৰ সংখ্যালঘু জনগণৰ নারী সমাজৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব আমি ইউনিভাৰ্সিটি প্ৰতিষ্ঠা কৰিব লাগিব দাবী উত্থাপন কৰিছো লগতে এটা কথা আমি আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছো যে প্ৰায় 27 লক্ষ মানুহ আধাৰ কাৰ্ড পোৱা নাই সেই 27 লক্ষ মানুহক ভাৰত চৰকাৰে অতি সোনকালে আধাৰ কাৰ্ড প্ৰদান কৰক দ্বিতীয়তে কথা এনআৰচিত নাম আহিছে তাৰ পিছত যিসকলৰ নাম বাদ পৰিছে তেওঁলোকৰ ৰিজেকচন চাৰ্টিফিকেট এই মুহূৰ্তলৈকে প্ৰদান কৰা হোৱা নাই তেওঁলোকক ৰিজেকচন চাৰ্টিফিকেট প্ৰদান কৰিব লাগিব আমি এটা দাবী উত্থাপন কৰিছো মাদ্ৰাছা যি বুলডোজাৰ চলোৱা হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনীতি এই ৰাজনীতি বন্ধ কৰিব লাগিব মাদ্ৰাছাক আঘাত কৰা মানে আমাৰ কলিজাক আঘাত কৰা আৰু সেই কলিজাক আঘাত কৰা কাৰ্য ভাৰত চৰকাৰ অসম চৰকাৰে বন্ধ কৰিব লাগিব অন্যথা আমি চৰকাৰৰ বিৰুদ্ধে আজিৰ যি আন্দোলন এই আন্দোলনৰ প্ৰাৰম্ভিক পৰ্যায় ইয়াৰ পিছত ব্যাপক গণ আন্দোলন গড়ি তোলা হব আমি দাবী উত্থাপন কৰিছোঁ মাদ্ৰাছাৰ লগত সাধাৰণ শিক্ষাটো বাধ্যতামূলক কৰা চৰকাৰে মাদ্ৰাছাৰ লগত সাধাৰণ শিক্ষাটো বাধ্যতামূলক কৰিব লাগে লগতে এটা কথা স্পষ্ট যে যিহেতু লেণ্ডলেছ পিপুল আছে লেণ্ডলেছ পিপুলক লেণ্ড প্ৰদান কৰিব লাগিব খিলঞ্জীয়াৰ নামত বা ভূমিপুত্ৰৰ নামত ভূমিহীন মানুহক সকলক যদি বঞ্চিত কৰিব বিচৰা হৈছে সেই কাৰ্যৰ আমি ঘোৰ বিৰোধী আমি অসম চৰকাৰক আহ্বান জনাইছোঁ যে সমস্ত ভূমিহীন মানুহসকলক ভূমি প্ৰদান কৰক তৃতীয় নম্বৰ কথাটো হৈছে যে হিমন্ত বিশ্ব শৰ্মাই একপক্ষীয়ভাৱে এটা হিটলাৰী ৰাজত্ব আৰম্ভ কৰিছে বিশেষ সংখ্যালঘু জনগণক টাৰ্গেট কৰিছে এটাৰ পিছত এটাকে এই জাতিৰ লোক উপলগ্ন কৰি আছে আজি আপোনালোকে দেখাই পাইছে যে বিশেষকৈ অসমত বসবাস কৰা মুছলমান সম্প্ৰদায়ক তেওঁলোকে টাৰ্গেট কৰি বিভিন্ন সময়ত কথা কোৱা দেখা যায় গতিকে আমি বিচাৰোঁ যে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি ৰাজ্যখনত আছোঁ সমন্বয়ৰ মাজেৰে আমি থাকিম চৰকাৰে আমাৰ ঐক্য সংহতি বিনষ্ট কৰিব নোৱাৰিব আৰু তাৰ বিৰুদ্ধে সমস্ত ৰাইজ একত্ৰিত হোৱাৰ প্ৰয়োজন আহি পৰিছে আমি সমন্বয়ৰ বাৰ্তা কৰি আহিব লাগিব সংখ্যালঘু জনগণৰ আজিৰ যি দিল্লীৰ আন্দোলন এই আন্দোলন এটা প্ৰাৰম্ভিক পৰ্যায়ৰ আন্দোলন ইয়াৰ পিছত আমি জনগণৰ মাজত আমাৰ আন্দোলন ব্যাপকভাৱে লৈ যাম আপোনালোকে আমি অহা 2 তাৰিখে দিল্লীত আমি কনষ্টিটিউশ্যন ক্লাবত আমি এখন ছেমিনাৰ পাতিম উক্ত ছেমিনাৰত আমাৰ সুপ্ৰিম কোৰ্টৰ মহামান্য জ্যেষ্ঠ অধিবক্তা সলমান খুশি ডাঙৰীয়া উপস্থিত থাকিব এডভোকেট এণ্ড ৰেকৰ্ডছ ফুজাইল আহমেদ আইবি ডাঙৰীয়া থাকিব দিল্লী ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ ডক্টৰ অপূৰ্ব আনন্দ ডাঙৰীয়া থাকিব আৰু বিভিন্ন ব্যক্তিসকল থাকিব সাংবাদিকসকল থাকিব আমি এই বিষয়ে চৰ্চা কৰিম কাৰণ অসমত মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা কয় দিল্লীত আহি এটা কথা কয় গতিকে এই কথাটো যে দিল্লীৰ জনগণৰ যাতে বিভ্ৰান্তি নহয় বা দিল্লীৰ ৰাজনৈতিক মহল বা সচেতন মহল যাতে বিভ্ৰান্তি নহয় আচল কথাখিনি আমি অহা 2 তাৰিখে আমাৰ ছেমিনাৰৰ জৰিয়তে আমি এই কথাখিনি আলোচনা কৰিম আৰু আমি আমচে এটা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অনাগত দিনত অসম চৰকাৰৰ বিৰুদ্ধে আই সংখ্যালঘু জনগণৰ পৰা যি বঞ্চনা আৰম্ভ কৰিছে যি প্ৰবঞ্চনা কৰি আছে তাৰ বিৰুদ্ধে আমি গণসংগ্ৰাম গঢ়ি তুলিম।